নামটো কি? নামটো মোৰ নাম জাগ্ৰত নেওগ। অঁ জাগ্ৰত নেওগ। হয়। এতিয়া গাঁও গাঁওখনৰ নাম কি? এক নং বৰালি কাকোপথাৰ কাকোপথাৰ অঞ্চলৰ। অঁ আচ্ছা, আপোনালোকে প্ৰথমতে এইটো মানে কিমান দিনত খুৱাইছিলে এইটো ব্ৰইলাৰ? এইটো আমাৰ যিটো নেটছাৰ্ফ আছে, চি এফ চি প্লাছ। চি এফ চি প্লাছটো আমি প্ৰায় এসপ্তাহৰ পাছত খুৱাইছিলোঁ, 7 দিনৰ পাছত খুৱাইছিলোঁ। 7 দিনৰ পিছত? 7 দিনৰ আগতে কি সমস্যা আছিলে ব্ৰইলাৰৰ? ফাৰ্ষ্ট টাইম আমি ব্ৰইলাৰ পোৱালিটো আনোতে, অনাৰ পিছত মানে 2-3 দিনৰ পাছত আমাৰ এটা ৰোগত মানে পোৱালিখিনি আসক্ত হৈছিলে। পোৱালিখিনি মানে আমি ৰোগটো ধৰিব পৰা নাছিলোঁ। প্ৰায় প্ৰথমতে 20-30টা তেনেকৈ গৈ মানে কেতিয়াবা 90টালৈকে পোৱালি আমাৰ মৰিছিলে। মৰ্টেলি হৈছিলে ন? ঠিক আছে। তাৰপিছত এতিয়া কি, কিমান ব্ৰইলাৰ কিমান পোহা হৈছিলে? আমি 1500 পোৱালি আনিছিলোঁ। 1500 পোৱালি? হয়। 1500 বোলে 7 দিনৰ আগতে আমাৰ চি এফ চি প্লাছ নৌ খুৱাওঁতে যেতিয়া খোৱা নাছিলে তেতিয়া কিমানখিনি মানে বহুতখিনি যথেষ্টখিনি লোকচান হৈছিলে? হয়, আমাৰ প্ৰায় 250 পোৱালি লোকচান হৈছিলে। অঁ লোকচান হৈছিলে। তাৰপিছত আমাৰ চি এফ চি আমাৰ কিমান প্ৰায় কিমান দিনৰ পিছত খোৱা হ'ল? প্ৰায় আমাৰ এসপ্তাহৰ পাছত খোৱা হৈছিলে। অঁ এসপ্তাহ পিছত খোৱা হৈছিলে। তাৰপিছত কেনেকুৱা ৰিজাল্টটো? কেনেকুৱা ৰিজাল্টটো? খুব ভাল। অঁ চি এফ চি প্লাছ খুৱাই পেলাই আমাৰ মানে কোনো মৰ্টেলিটি নাই। কিছুমান মানে বেমাৰত আসক্ত হৈ অলপ ডেমেজ হৈ আছিলে, সেইবিলাক পোৱালিও মানে ভাল হৈ গৈছিলে। হয় হয়। তাৰপিছত এতিয়া এতিয়া মানে কিবা মানে আৰু আৰু অন্যান্য ৱেটটো কেনেকুৱা হৈছে? ৱেটটো চি এফ চি খোৱাৰ পাছত সকলো বেমাৰৰ পৰা আদি কৰি ৱেটলৈকে সকলো ঠিকে আছে। সকলোখিনি আমি পজিটিভে পাই আহিছোঁ, মানে নিগেটিভ একো পোৱা নাই। এতিয়া এতিয়া আপুনি কেনেকুৱা 100% ৰিজাল্ট পাইছে? চি এফ চি প্লাছৰ পৰা 100% ৰিজাল্ট পাইছোঁ আমি। এতিয়া আপুনি ধৰক মানে ব্ৰইলাৰ খেতিয়কক আপুনি মানে আপোনাৰ ফালৰ পৰা কি বুলি ক'ব, কওকচোন বাৰু, কেনেকুৱা খোৱালে কেনেকুৱা হ'ব বা কিমানখিনি ৱেট কেনেকুৱা বাঢ়িব আৰু ধৰক মানে বেমাৰ আজাৰ বা কেনেকৈ হাত সাৰি পাৰি এইখিনি অলপমান কওকচোন আপুনি। মই বিশেষকৈ আমাৰ ব্ৰইলাৰ খেতিয়কসকলক আহ্বান জনাব বিচাৰোঁ যে ব্ৰইলাৰ পালন কৰাসকলে হয় এই চি এফ চি প্লাছটো গুৰুত্ব দিব লাগে, এইটো গুৰুত্বপূৰ্ণভাৱে সিহঁতে সংগ্ৰহ কৰিব লাগে, তেতিয়া বহুত লাভ হ'ব, বহুত লাভৱান হ'ব। আৰু এটা কথা ঠিক যে এইটো আমাৰ পোৱালিটো সৰুৰে পৰা আৰম্ভণিৰে পৰা খুৱাব পাৰিলে মানে বস্তুটো মানে আমাৰ এতিয়া 45 দিনৰ ঠাইত প্ৰায় 30-35 দিনৰ ভিতৰত পোৱালিটো উলিয়াই দিব পৰা হ'ব। থেংক ইউ। তেনেকুৱা এইফালে আহক, চাই ল'ব। হৈ যাব হৈ যাব।